নমস্কাৰ, আপুনি চাই আছে দ্ৰুত সংবাদ। মই জয়ন্ত মাধৱ গোস্বামী। গুৱাহাটীত চলন্ত ইনোভাত ধৰ্ষণ কাণ্ড। হোলীৰ আনন্দৰ মাজতে দুই কিশোৰীক অপহৰণ কৰি নিচাযুক্ত দ্ৰব্য খুৱাই ধৰ্ষণ, তিনি বন্ধুৰ কাহিলীপাৰাত উদ্ধাৰ কিশোৰী দুগৰাকী। জালত দুই লম্পট, পলাতক আন এটা লম্পট। গণেশগুৰিৰ উৰণ খেতুৰ তলতে ঘটিছিল নিৰ্লজ্জ ঘটনা। লম্পট ৰাজু আলি আৰু মণ্ডল আলীক দিছপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে যদিও এতিয়াও পলাতক মাষ্টাৰ মাইণ্ড ইনামুল আলী। গুৱাহাটী মহানগৰীৰ পৰা সন্ধানহীন এগৰাকী কিশোৰী ছাত্ৰী। বিগত ২৪ দিনে সন্ধান নাই কিশোৰীগৰাকীৰ। নিৰুদ্দিষ্ট ছাত্ৰীগৰাকী হৈছে গীতা মন্দিৰৰ পানীপথৰ বাসিন্দা অনামিকা বিশ্বাস। টিকটক লৈ কংগ্ৰেছত অব্যাহত আছে কন্দল। এইবাৰ কংগ্ৰেছৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ। টিকট বঞ্চিত প্ৰাক্তন বিধায়ক ৰাজু চাহুৰ। ডিব্ৰুগড়ৰ পৰা প্ৰাৰ্থিত্ব বিচাৰিছিল ৰাজু চাহুৱে। APCCৰ উপ সভাপতি পদ ত্যাগ ৰাজু চাহুৰ। আৰক্ষীৰ চকুত ধলি দি তেজপুৰ কেন্দ্ৰীয় কাৰাগাৰৰ আসামীৰ পলায়ন। মানসিক চিকিৎসালয়লৈ নিয়াৰ সময়তেই পলায়ন এটা আসামীৰ। পলাতক চুৰিৰ গোচৰত অভিযুক্ত চোৰ সুমন কেউট। ১৯ ফেব্ৰুৱাৰীত লালমাটি আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল চোৰটোক। ৰকিবুল হুছেইনক পুনৰ প্ৰত্যুত্তৰ। মুখ্যমন্ত্ৰী ৰকিবুল হুছেইন, বনমন্ত্ৰী থাকোঁতে গড়বিলাকৰ কি অৱস্থা হৈছিল সকলোৱেই জানে বুলি মন্তব্য মুখ্যমন্ত্ৰীৰ। বদৰুদ্দিন আজমলক সাম্প্ৰদায়িক ব্যক্তি বুলিলে মুখ্যমন্ত্ৰীয়ে। আমগুৰিৰ অগপ বিধায়ক প্ৰদীপ হাজৰিকা ঘৰত মুখ্যমন্ত্ৰী উপস্থিত হয়। বামুণগাঁৱত দলীয় কাৰ্যকৰ্তাৰ সৈতে আলোচনাত মিলিত মুখ্যমন্ত্ৰী। কাৰ্যকৰ্তাৰ বৈঠকৰ পাছতে অংকিতা দত্তৰ ঘৰলৈ গ'ল মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মা। এটা ফোন কৰিলে শোণিতপুৰৰ কংগ্ৰেছ প্ৰাৰ্থীয়ে যোগ দিব বিজেপিত। কংগ্ৰেছ প্ৰাৰ্থী প্ৰেমলাল গঞ্জুকলৈ মুখ্যমন্ত্ৰীয়ে মন্তব্য কৰাৰ পাছতে এক প্ৰকাৰ ধুমুহাৰ সৃষ্টি হৈছে কংগ্ৰেছৰ বাহিৰে ভিতৰে। মনোনয়ন পৰ্বত শক্তি প্ৰদৰ্শনত যুঁজ। যোৰহাটত শক্তি দেখুৱালে বিজেপিয়ে। বিজেপিৰ প্ৰাৰ্থী তপন গগৈৰ মনোনয়ন পৰ্বত অংশগ্ৰহণ কৰিলে প্ৰায় ৫০,০০০ লোকে। উপস্থিত থাকিল মুখ্যমন্ত্ৰী। যোৰহাটত গৌৰৱ গগৈক হৰুৱাবলৈ সংকল্পবদ্ধ মুখ্যমন্ত্ৰী। কংগ্ৰেছৰ প্ৰাৰ্থী গৌৰৱ গগৈক ৩ লাখ ভোটত পৰাজিত কৰিব বুলি ভৱিষ্যৎবাণী মুখ্যমন্ত্ৰীৰ। বিজেপিৰ প্ৰাৰ্থী তপন গগৈৰ হৈ ভোট ভিক্ষা কৰিলে মুখ্যমন্ত্ৰীয়ে। শোণিতপুৰৰ আপৰ প্ৰাৰ্থী ঋষিৰাজ কন্দিনৰ মনোনয়ন পৰ্বত অংশগ্ৰহণ কমেও ১০ সহস্ৰাধিক দলীয় কৰ্মী সমৰ্থকৰ। তেজপুৰ কলেজিয়েট হাইস্কুল খেলপথাৰৰ পৰা তেজপুৰ চহৰৰ মাজেৰে উলিওৱা হ'ল বিশাল ৰেলী। ৰেলীৰ পাছতে মনোনয়ন দাখিল কৰিলে আম আদমি পাৰ্টীৰ প্ৰাৰ্থীজনে। পুষ্পসজ্জিত বাহনত আহিল আপৰ প্ৰাৰ্থী। ঋষিৰাজ কন্দিনৰ সমদলত গায়ন বায়নকে ধৰি সাংস্কৃতিক দলৰ প্ৰতিনিধিৰ অংশগ্ৰহণ। পাছত পদব্ৰজে আহি জিলা আয়ুক্তৰ কাৰ্যালয়ত মনোনয়ন দাখিল কৰে আপৰ প্ৰাৰ্থীজনে। গোলাঘাটত কাজিৰঙাৰ প্ৰাৰ্থী কামাখ্যা প্ৰসাদ তাছাৰ মনোনয়ন। বিশাল ৰেলীৰে মনোনয়ন দাখিল কৰিলে তাছাই। অংশগ্ৰহণ কৰিলে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা, মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা, অতুল বৰা, কেশৱ মহন্ত, অজন্তা নেওগে। নিৰ্বাচনী প্ৰচাৰৰ মাজতে মুখ্যমন্ত্ৰীৰ চেলফি পৰ্ব। গোলাঘাটত মুখ্যমন্ত্ৰীৰে চেলফি ল'বলৈ হেতা ওপৰা। মুখ্যমন্ত্ৰীৰে দলীয় কৰ্মী সমৰ্থকে কেমেৰাত আবদ্ধ কৰিলে ফটো। গোলাঘাটৰ আঠখেলীয়া নামঘৰত আশীষ ল'লে কামাখ্যা প্ৰসাদ তাছাই। বিজেপিৰ প্ৰাৰ্থীগৰাকীক সংগ দিলে বিত্তমন্ত্ৰী অজন্তা নেওগৰ লগতে দলীয় নেতাকৰ্মীয়ে। মনোনয়নৰ পূৰ্বে গোলাঘাট খেলপথাৰৰ পৰা বিশাল সমদল। মনোনয়ন পৰ্বত নাচিলে বিজেপি প্ৰাৰ্থী কামাখ্যা প্ৰসাদ তাছাই। ৰাইজৰ উৎসাহ দেখি আনন্দত আত্মহাৰা হৈ পৰে কাজিৰঙাৰ বিজেপিৰ প্ৰাৰ্থীগৰাকী। ডিব্ৰুগড়ত মনোনয়ন দাখিল কৰিলে আপৰ প্ৰাৰ্থী মনোজ ধানোৱাৰে। ডিব্ৰুগড়ৰ চিটি মহাবিদ্যালয়ৰ পৰা উলিওৱা হ'ল সমদল। ৰেলীত অংশগ্ৰহণ কৰে কেইবাহাজাৰ দলীয় কৰ্মী আৰু সমৰ্থকে। লখিমপুৰত কংগ্ৰেছৰ প্ৰাৰ্থী উদয় শংকৰ হাজৰিকাৰ মনোনয়ন পত্ৰ দাখিল। বৃহৎ সমদলেৰে মনোনয়ন দিবলৈ জিলা আয়ুক্তৰ কাৰ্যালয়লৈ আহিল কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকী। সমদলত অংশগ্ৰহণ কৰিলে হাজাৰ হাজাৰ কংগ্ৰেছ কৰ্মী সমৰ্থকে। শোণিতপুৰত BPF দলৰ প্ৰাৰ্থী ৰাজু দেউৰীৰ মনোনয়ন। দলীয় কৰ্মী সমৰ্থকক লগত লৈ জিলা আয়ুক্তৰ কাৰ্যালয়ত প্ৰাৰ্থীজনে দাখিল কৰিলে মনোনয়ন পত্ৰ। শোণিতপুৰত BPF দলে জয়লাভ কৰিব বুলি দাবী ৰাজু দেউৰীৰ। তেজপুৰত মনোনয়ন দাখিল কৰিলে ভোটাৰ্ছ পাৰ্টি ইণ্টাৰনেশ্যনেলৰ প্ৰাৰ্থী কামেশ্বৰ স্বৰ্গীয়াৰীয়ে। নিৰ্বাচনত জয়ী হ'লে ভোটাৰক ধনৰ প্ৰলোভন দিলে প্ৰাৰ্থীজনে। জয়ক লৈ গভীৰ আত্মবিশ্বাসী প্ৰাৰ্থী কামেশ্বৰ স্বৰ্গীয়াৰী। প্ৰথম পৰ্যায়ৰ মনোনয়ন পত্ৰ দাখিলৰ অন্তিম দিনা মনোনয়ন দাখিল কৰিলে কেইবাগৰাকী হেভিৱেইট প্ৰাৰ্থীয়ে। ১৯ এপ্ৰিলত ৰাজ্যত অনুষ্ঠিত হ'ব প্ৰথম পৰ্যায়ৰ নিৰ্বাচন। প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ বাবে ৰাজ্যত মঙলবাৰলৈ ১১গৰাকী প্ৰাৰ্থীয়ে দাখিল কৰিলে মনোনয়ন পত্ৰ। ডিব্ৰুগড়ত বিজেপিৰ সৰ্বানন্দ সোণোৱাল, অজাপৰ লুৰিণজ্যোতি গগৈ, যোৰহাটত বিজেপিৰ তপন গগৈ, কংগ্ৰেছৰ গৌৰৱ গগৈ মনোনয়ন, লখিমপুৰত মনোনয়ন প্ৰদান বৰুৱাৰ। মনোনয়নের পূর্বে কেন্দ্রীয় মন্ত্রী নীতিন গাডকারী বিশাল রেলিত অংশগ্রহণ হাজার হাজার বিজেপি কর্মী আর সমর্থকর মহারাষ্ট্রের নাগপুর লোকসভা সমষ্টির প্রতিদ্বন্দ্বিতা করেছে নীতিন গাডকারী। নাগপুর লোকসভা সমষ্টির মনোনয়ন কেন্দ্রীয় মন্ত্রী তথা বিজেপির প্রার্থী নীতিন গাডকারীর মনোনয়নের পূর্বে মন্দিরত প্রার্থনা। নীতিন গাডকারীক সঙ্গ দিলে বিজেপির কেইবাগৰাকীও শীর্ষ নেতা। নির্বাচনত প্রতিদ্বন্দ্বিতা কৰিব পাৰিব নবকুমার সৰণিয়াই। গুৱাহাটী উচ্চ ন্যায়ালয়ে সৰণিয়াৰ পক্ষত দিলে ৰায়। জাতিগত প্ৰমাণপত্ৰক লৈ প্ৰশ্ন উত্থাপন হৈছিল। কোকৰাঝাৰৰ পৰা নবকুমার সৰণিয়াই খেলিব পাৰিব নিৰ্বাচন। উচ্চ ন্যায়ালয়ৰ ৰায়ক আদৰণী সাংসদ নবকুমার সৰণিয়াই। নলবাৰীত কোকৰাঝাৰ লোকসভা সমষ্টিৰ সাংসদ নব সৰণিয়াই সম্বোধন কৰিলে সংবাদ মাধ্যমক। নিৰ্বাচনৰ বাবে সাজু সৰণিয়া। সুরেশ বরাক প্রত্যুত্তর প্রদ্যুৎ বৰদলৈ। বিজেপি প্রার্থী সুরেশ বরা তিনিবারক পরাজিত প্রার্থী বলে কটাক্ষ করে কংগ্রেস প্রার্থী প্রদ্যুৎ বৰদলৈ। সুরেশ বরাই আকাশত চাং পাতিছে বলে কটাক্ষ নগাঁওর সাংসদজনৰ। ভূপেন বরাক বর্ষশ্রেষ্ঠ কমেডিয়ান বলে কটাক্ষ করলে বিজেপি বিধায়ক দিগন্ত কলিতায়। গৌরব গগৈয়ে গুগল ম্যাপ চাই নির্বাচনী প্রচার চলা বলে কটাক্ষ দিগন্তর। লোকসভা নির্বাচনত কংগ্রেসের ফলাফল শূন্য হব বলেও ভবিষ্যৎবাণী। মুখ্যমন্ত্রীক সমালোচনার প্রদেশ কংগ্রেসের নেতা জাকির হুসেন সিকদারর। কংগ্রেস প্রার্থীর জনপ্রিয়তাত মুখ্যমন্ত্রী শঙ্কিত হওয়া বলে দাবি। বিজেপিয়ে হিন্দু মুসলমানের রাজনীতি করার অভিযোগ। ইউপিপিএলর বিরুদ্ধে বিস্ফোরণ কোকরাঝারের বিপিএফ প্রার্থী খাম্ফা বৰগোহাঞিৰ। ইউপিপিএল দলে বিভিন্ন আসনির নামত ধন সংগ্রহ করার অভিযোগ। ভিসিডিসির অধ্যক্ষ সচিবে সরকারি আসনির নামত ধন সংগ্রহের অভিযোগ। বিলাসীপাড়া রকিবুল হুসেনের নির্বাচনী প্রচার। ধুবুরী লোকসভা সমষ্টির সোনামুখী বজারত অনুষ্ঠিত নির্বাচনী সভাত অংশগ্রহণ রকিবুল হুসেনের। মুখ্যমন্ত্রীকো সমালোচনা করে ধুবুরীর কংগ্রেস প্রার্থীজন। ডিব্ৰুগড়ের বিজেপি প্রার্থী সর্বানন্দ সোণোৱালৰ হয়ে নির্বাচনী প্রচার মন্ত্রী বিমল বৰাৰ। টিংখাং সমষ্টিত মন্ত্রী বিমল বৰাৰ নেতৃত্বত বিশাল বাইক রেলি। লেঙেৰী ঘুটুংচিঙাৰ পৰা ৰাজগড় চাহ বাগিচালৈ বাইক রেলি। লুৰিণজ্যোতি গগৈক কটাক্ষ দুলু আহমেদৰ। লুৰিণজ্যোতি কয় 1% হলে বেশি ভোট লাভ করার দাবি বরপেটা সমষ্টির প্রার্থীগীর। নলবাৰীত নির্বাচনী প্রচার চলায় এই মন্তব্য দুলু আহমেদৰ। সাধারণ ভোটারক আকর্ষণ কৰিবলৈ বিজেপির নতুন রাজনীতি। দৰং ওদালগুৰি লোকসভার 2622টা বুথত একেলগে উৰিল বিজেপির পতাকা। দৰং ওদালগুৰি লোকসভা সমষ্টিৰ 1,05,000টা বুথত একেলগে উৰিল বিজেপির পতাকা। কমলপুর আর রঙিয়া বিধানসভা সমষ্টির বিজেপি সমর্থক কর্মীর ঘরে ঘরে বিজেপির পতাকা উত্তোলন। রঙিয়া বিধানসভা সমষ্টিত নতুনক অন্তর্ভুক্ত হওয়া কেইবাটাও পঞ্চায়েতত বিজেপির পতাকা উত্তোলন। রঙিয়া সমষ্টিত নতুনক অন্তর্ভুক্ত বৰদেগপাৰ গাঁও পঞ্চায়েততো উড়িল বিজেপির পতাকা। দবকার চাংমাজি গাঁৱত বিজেপির প্রচার। কাজিৰঙা লোকসভা সমষ্টির প্রার্থী কামাখ্যা প্রসাদ তাছাৰ হৈ প্রচার চলালে অসম ৰাজ্যিক সংখ্যালঘু উন্নয়ন বোর্ডের অধ্যক্ষ হবিব মহম্মদ চৌধুরীয়ে। সংখ্যালঘু লোকর একগোট করার পরিকল্পনা চৌধুরী। ভূপেন বৰাৰ বিরুদ্ধে পুনৰ আক্রমণাত্মক মুখ্যমন্ত্রী। ভূপেন বৰাই বিজেপি যোগদান কৰিব বুলি পুনৰ দাবী কৰিলে মুখ্যমন্ত্রীয়ে। বিজেপিলৈ আহিলে ভূপেন বৰাই আৰু ভাল কবিতা লিখিব পাৰিব বুলি কটাক্ষ মুখ্যমন্ত্রী। মুখ্যমন্ত্রীক পুনৰ কটাক্ষ প্রদেশ কংগ্রেসের সভাপতি ভূপেন বৰাৰ। এই বর্ষতে মুখ্যমন্ত্রী সলনি হব বলে দাবি ভূপেন বৰাৰ। মুখ্যমন্ত্রীর ঠিকনা সলনি হব কিন্তু ঠিকনা সলনি নহয় বলে সদম্ভ ঘোষণা ভূপেন বৰাৰ। 2026 নির্বাচনত APCCৰ রাজ্যিক সভাপতি ভূপেন বৰা জয়ী হব আর মন্ত্রিত্ব লাভ করার সম্ভাবনা আছে। বুধবারে যোৰহাটত মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় এই তাৎপর্যপূর্ণ মন্তব্য করে। বিজেপির বিরুদ্ধে এক প্রকার যুদ্ধ ঘোষণা ভূপেন বৰাৰ। বিজেপির লগত অকলে যুঁজার পণ প্রদেশ কংগ্রেসের সভাপতিগৰাকীৰ। ৰাইজে তেওঁক এতিয়া বনবাসত থকা বুলি মন্তব্য কৰে ভূপেন বৰাই। ৰাইজৰ কণ্ঠ হিচাপে থিয় দিয়াৰ কথাও ঘোষণা ভূপেন বৰাৰ। নির্বাচনের প্রাক মুহূর্তত অমিত শাহর বৃহৎ ঘোষণা। হিন্দু বা মুসলমান POKৰ সকলো বাসিন্দাক ভারতীয় বলে ঘোষণা করলে কেন্দ্রীয় গৃহমন্ত্রীগৰাকীয়ে। সরকারে বিবেচনা করেছে সশস্ত্র বাহিনী বিশেষ ক্ষমতা আইন প্রত্যাহাৰৰ। লোকসভা নির্বাচনক লৈ উত্তরাখণ্ডৰ বাবে ষ্টাৰ কেম্পেইনাৰৰ তালিকা প্রকাশ কৰিলে বিজেপিয়ে। ৰাজ্যখনত নির্বাচনী প্রচাৰ চলাব 40গৰাকী ষ্টাৰ কেম্পেইনাৰে। প্রধানমন্ত্রী মোদী, অমিত শাহ, JP নাড্ডা, রাজনাথ সিং, যোগী আদিত্যনাথে নির্বাচনী প্রচাৰ চলাব উত্তরাখণ্ডত। দ্বিতীয় পৰ্যায়ৰ বাবে দেশৰ নির্বাচন আয়োগে জাৰি কৰিলে অধিসূচনা। বৃহস্পতিবাৰৰ পৰা দ্বিতীয় পৰ্যায়ৰ মনোনয়ন পৰ্ব। দেশত 26 এপ্ৰিলত অনুষ্ঠিত হ'ব দ্বিতীয় পৰ্যায়ৰ নির্বাচন। তৃণমূল কংগ্রেসের নেত্রী মহুয়া মৈত্রক পুনৰ সমন ইডিৰ। 28 মার্চত মহুয়া মৈত্রক দিল্লির কার্যালয়ত হাজির হওয়ার নির্দেশ। প্রাক্তন সাংসদগৰাকীক তৃতীয়বাৰৰ বাবে সমন দিলে ইডিয়ে। ধন সৰবৰাহৰ গোচৰক লৈ পঞ্জাবত ইডিৰ অভিযান ৰাজ্যখনত 26টা স্থানত মাৰাথন অভিযান কেন্দ্ৰীয় তদন্তকাৰী সংস্থাটোৰ ফিৰোজপুৰৰ উপায়ুক্ত ৰাজেশ ধীমানৰ ঘৰত চলিল অভিযান পঞ্জাবৰ ভিজিলেন্স ব্যুৰোৰে ৰুজু কৰিছিল গোচৰ নিৰ্বাচন মুখৰ দিশত তৎপৰ ইডি সুৰাটত ইডিয়ে বাজেয়াপ্ত কৰিছে 4.21 কোটি টকাৰ সম্পত্তি ধন সৰবৰাহৰ গোচৰত 31টা সম্পত্তি বাজেয়াপ্ত কৰে কেন্দ্ৰীয় তদন্তকাৰী সংস্থাটোৱে নির্বাচন মুখ্য রাজ্যত ইউপিপিএলৰ কৰ্মী টকাৰ বাহাদুৰি এছপৰা দুৰ্নীতি নকৰো বুলি শপত লোৱা প্ৰমোদ বৰৰ ইউপিপিএল কৰ্মীয়ে খুলে টকাৰ বিছনাত সোশ্যাল মিডিয়াত ভৈৰাগুৰি ভিচিডিচিৰ অধ্যক্ষ বেঞ্জামিন বসুমতাৰীৰ অদ্ভুত ফটো ভাইৰেল ভিসিডিসির অধ্যক্ষ টকাৰ বাহাদুৰিক লৈ প্ৰতিক্ৰিয়া এপছৰ এপছুৱে দুৰ্নীতিক কেতিয়া প্ৰশ্ৰয় নিদিয়ে দুৰ্নীতিৰ বিৰুদ্ধে গণতান্ত্ৰিক পন্থা গ্ৰহণ কৰিব বুলি সকিয়নি এপছৰ সভাপতি দীপেন বড়ো ইডিৰ গ্ৰেপ্তাৰৰ বিৰুদ্ধে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ আবেদনৰ শুনানি প্ৰসংগ কেজৰিৱালৰ আবেদনৰ বিশদ উত্তৰ দাখিল কৰিবলৈ সময় বিচাৰিছে অতিৰিক্ত সলিচিটৰ জেনেৰেল এছ পি ৰাজুৱে কেজৰিৱালৰ আবেদনৰ প্ৰতিলিপি মঙলবাৰেহে লাভ কৰাৰ কথা উল্লেখ কৰে অধিবক্তাজনে আপৰ প্ৰতিবাদৰ আহ্বানৰ বিৰুদ্ধে অধিবক্তাৰ পত্ৰ অধিবক্তা বৈভৱ সিঙে দিল্লী উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশলৈ প্ৰেৰণ কৰিছে পত্ৰ ইডিৰ কেজৰিৱালক গ্ৰেপ্তাৰৰ বিৰুদ্ধে দিল্লী আদালতত প্ৰতিবাদৰ আহ্বান জনাইছিল আপৰ আইনী কোষে দিল্লী বিধানসভা সচিবালয় চৌহদত আম আদমি পাৰ্টিৰ উত্তাল প্ৰতিবাদ মে ভি কেজৰিৱাল হু লিখা হালধীয়া টি চাৰ্ট পিন্ধি দিল্লীৰ মন্ত্ৰী সৌৰভ ভৰদ্বাজ আতিশীৰ উদ্যোগত বিধায়কসকলে সাব্যস্ত কৰে উত্তাল প্ৰতিবাদ छत्तीसगढ़ बीजापुर जिलात उद्धार 6 जन नक्सल उग्रपन्थीर मृतदेह सिकुरबती पुजबाकार समीपवर्ती वनांचलत निरापत्ता बाहिनीरे संघर्षत लिप्त होइसिल नक्सल उग्रपन्थी विरोधी अभियानत नामिसिल डीआरजी सीआरपीएफर कोब्रार दल करीमगंजर सरगुलात पथ दुर्घटना तीव्र बेगी अल्टो वाहन खुंडात निहत पथचारी निहत लोकजन खलिलुर रहमान दुर्घटना पाछते उत्तेजित राइजे अवरोध करे 37 नम्बर राष्ट्रीय घाईपथ বিলাসীপাৰাত চাঞ্চল্যকৰ হত্যাকাণ্ডৰ ঘটনা স্বামীয়ে অতি নিশংসভাৱে হত্যা কৰিলে নিজ পত্নীক হাকামা 9 নম্বৰ ৱাৰ্ডত হত্যাকাণ্ড আৰক্ষী থানাত আত্মসমৰ্পণ অভিযুক্ত হত্যাকাৰী কুৰজিত ৰায়ৰ বকুৰ কেম্পত ভয়াবহ পথ দুৰ্ঘটনা মালবাহী যোদ্ধা পিকআপৰ সৈতে বাইকৰ সংঘৰ্ষ দুৰ্ঘটনাত বাইক আৰোহী থিতাতে নিহত লোকজন গোৱালপাৰাৰ বাপুজি নগৰৰ আৰক্ষী উদ্ধাৰ কৰে লোকজনৰ মৃতদেহ उरांग आरुखी थानार अंतर्गत पाउरी पोटात चुरीकाण्ड चुरे लुटि निले नगद 4,50,000 टकार लगते सोनार आ अलंकार और मोबाइल फोन घटना समय घर नासिल गृहस्थ धुबुरी गोलकगंजत बार्मी सुपारी जब्द आरुखीर बार्मी सुपारी भर्ती 3খন बोलेरो पिकअप वाहन जब्द आरुखी जालत 4 सरबराहकारी गोलकगंजर रायपुर 17 नम्बर राष्ट्रीय घाईपथत आरुखीर अभियान ডিমা হাছাওত সোপা ধৰাৰ সন্দেহত অসহায় মহিলাক দলবদ্ধ আক্ৰমণ এডল উন্মত্ত লোকৰ মুৰ্মুষু অৱস্থাত চিকিৎসালয়ত ভৰ্তি নেপালৰ পৰা অহা মহিলাক আক্ৰমণত আহত কেইবাজন আৰক্ষী কনিষ্টবল 4 মহিলাসহ 7 অভিযুক্ত গ্ৰেপ্তাৰ আৰক্ষীৰ চৰাইদেউৰ অভয়পুৰ সংৰক্ষিত বনাঞ্চলত নগা দুৰ্বৃত্তৰ গুলি চালনা নগাৰ গুলিত আহত এজন লোক হস্তনিৰ্মিত বন্দুকেৰে আক্ৰমণ নগা দুৰ্বৃত্তৰ আহত লোকজনক উন্নত চিকিৎসাৰ বাবে এএমচিএইচলৈ প্ৰেৰণ বকুৰ হাহিমত হাতী মানুহৰ সংঘাত কেমেৰাত বন্দী হল এগৰাকী মহিলাক হাতীয়ে আক্ৰমণ কৰিবলৈ খেদি যোৱাৰ ভয়ংকৰ দৃশ্য প্ৰথমপি প্ৰাণ ৰক্ষা পৰি মহিলাগৰাকী মৰাণৰ খেলমাটিৰ পৰা সন্ধানহীন হোৱা 4 কিশোৰীক মৰিয়নীত উদ্ধাৰ মৰিয়নী ৰেল আৰক্ষীৰ সহযোগত মৰাণ আৰক্ষীয়ে উদ্ধাৰ কৰে 4 কিশোৰীক ফাকুৱাৰ দিনটোতে অতি ৰহস্যজনকভাৱে খেলি থকা অৱস্থাত সন্ধানহীন হৈছিল খটখটিৰ খেলমাটি গাঁৱৰ 4 গৰাকী কিশোৰী কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈৰ মুঠ সম্পত্তিৰ মূল্য 2,63,00,000 টকা সৰ্বানন্দ সোণোৱালৰ মুঠ সম্পত্তিৰ মূল্য 3,11,20,000 টকা লখিমপুৰৰ প্ৰাৰ্থী প্ৰদান বৰুৱাৰ সম্পত্তিৰ মূল্য 1,61,00,000 টকা শিৱসাগৰৰ তুংগত বিজেপিৰ নিৰ্বাচনী প্ৰচাৰ ডিমৌ বিধানসভা সমষ্টিৰ চাহ বাগিচা অঞ্চলসমূহতো বিজেপিয়ে চলাইছে নিৰ্বাচনী প্ৰচাৰ অসম চাহ নিগমৰ উপাধ্যক্ষ শিৱভদ্ৰৰ নেতৃত্বত ৰাইজমাইৰ চাহ শ্ৰমিকসকলৰ ঘৰে ঘৰে গৈ তপন কুমাৰ গগৈ হৈ নিৰ্বাচনী প্ৰচাৰ বিজেপি কৰ্মীসকলৰ মুখ্যমন্ত্ৰীক উভতি ধৰিলে শোণিতপুৰৰ কংগ্ৰেছ প্ৰাৰ্থী প্ৰেমলাল গঞ্জুৱে তেওঁ মুখ্যমন্ত্ৰীৰ কিনা বেচা সম্পত্তি নহয় বুলি কটাক্ষ কংগ্ৰেছৰ পৰা 20 বছৰে প্ৰাৰ্থিত্ব নোপোৱাৰ পিছতো দল এৰি যোৱা নাছিল বুলি প্ৰতিক্ৰিয়া প্ৰকাশ কৰে প্ৰেমলাল গঞ্জুৱে বাক্সাত কংগ্ৰেছ দলৰ প্ৰাৰ্থী গৰ্জন মুছাহাৰী নিৰ্বাচনী প্ৰচাৰ চীন দেশৰ দৰে কোকৰাঝাৰ সমষ্টিত উন্নয়নৰ প্ৰতিশ্ৰুতিৰে সমষ্টিৰ অলিয়ে গলিয়ে নিৰ্বাচনী প্ৰচাৰত ব্যস্ত গৰ্জন মুছাহাৰী বিপিএফ আৰু কংগ্ৰেছক সমালোচনা গৰ্জন মুছাহাৰী পশ্চিমবংগৰ ৰাজনীতিত বিজেপিৰ আন এক ব্ৰহ্মাস্ত্ৰ বসিৰহাট লোকসভা সমষ্টিত সন্দেশখালীৰ ভুক্তভোগী মহিলাক প্ৰাৰ্থিত্ব ৰেখা পাত্ৰ নামৰ প্ৰাৰ্থীগৰাকীৰ সৈতে টেলিফোনিক বাৰ্তালাপ প্ৰধানমন্ত্ৰী মোদী মহানগৰীৰ বৰবাৰীত ভয়ংকৰ পথ দুৰ্ঘটনা তীব্ৰ বেগী ট্ৰাকৰ খুন্দাত থিতাতে মৃত্যু বাইক আৰোহীৰ দুৰ্ঘটনা সংঘটিত কৰি পলায়ন ট্ৰাক চালকৰ বৰবাৰীৰ মেগজিনত সংঘটিত হয় পথ দুৰ্ঘটনা নিহত বাইক আৰোহীজন টংলাৰ জিতু কলিতা ফাকুদিয়া কেন্দ্ৰ কৰি বাক্সাৰ 2 নম্বৰ গোৰেশ্বৰত প্ৰচণ্ড মারপিট যুৱকৰ দলৰ বিৰুদ্ধে গাঁওবুঢ়াক মারপিট কৰাৰ অভিযোগ গুৰুতৰভাৱে আহত লোকজনক চিকিৎসালয়ত ভৰ্তি বিহাৰত দানাপুরতত চলন্ত ৰেলত জুই লোকমান্য তিলক এক্সপ্ৰেছৰ এটা দবাত অগ্নিকাণ্ডৰ সূত্ৰপাত শৰ্ট চাৰ্কিটৰ ফলতে অগ্নিকাণ্ডৰ সূত্ৰপাত সৌভাগ্যক্ৰমে অগ্নিকাণ্ডত হতাহত নহল কোনো যাত্ৰী অগ্নি নিৰ্বাপক বাহিনী আৰু ৰেল আৰক্ষীৰ তৎপৰতাত জুই নিৰ্বাপন রঙিয়াত অঘটন আসামি কঢ়িয়ায়না আৰক্ষীৰ বাহন দুৰ্ঘটনাগ্ৰস্ত সৌভাগ্যক্ৰমে ৰক্ষা পৰিল আসামিসহ আৰক্ষী জোৱান আৰক্ষীৰ বাহনখনৰ চালকে সুৰাপান কৰি দুৰ্ঘটনা সংঘটিত কৰাৰ অভিযোগ ৰাইজৰ গোৱালপাৰা ড্ৰাগছ বিৰোধী অভিযানত জব্দ প্ৰায় 5 লাখ টকা মূল্যৰ হেৰইন 5 লাখ টকাৰ হেৰইনসহ আৰক্ষীৰ জালত হজৰত আলী নামৰ সৰবৰাহকাৰীটো এখন বাইকত হেৰইনখিনি আনি থকা অৱস্থাত আৰক্ষী আটক কৰে সৰবৰাহকাৰীটোক জেহাদিক মূল খুটিলৈ আনিবলৈ কেতিয়াবা যোগী হ'ব লাগিব কেতিয়াবা মোদী হ'ব লাগিব কেতিয়াবা হিমন্ত হ'ব লাগিব বৰপেটা ৰোডত প্ৰাক্তন বিধায়ক শিলাদিত্য দেৱৰ এই মন্তব্য আইএসআইএছক সমৰ্থন কৰা গুৱাহাটী আইআইটিৰ ছাত্ৰক লৈ উদ্বিগ্ন শিলাদিত্য দেৱ মুম্বাইত প্ৰতিবাদমুখৰ এনচিপি এছচিপিৰ কৰ্মী দলীয় কাৰ্যালয়ৰ বাহিৰত এনচিপি এছচিপিৰ কৰ্মীসকলে সাব্যস্ত কৰে প্ৰতিবাদ এনচিপিৰ দুৰ্গ হিচাপে পৰিচিত মুম্বাই উত্তৰ পূৰ্বাঞ্চল লোকসভা সমষ্টিৰ পৰা শিৱসেনা ইউবিটিয়ে প্ৰাৰ্থী ঘোষণা কৰাৰ পাছতে ক্ষোভ ভাৰতীয় নৌসেনা আৰু ভাৰতীয় বায়ুসেনাৰ সৈতে ট্ৰাই সার্ভিসেস ইণ্ডিয়া আমেৰিকাৰ যৌথ অনুশীলন এক্স টাইগাৰ ট্ৰাইম্ফ 2024 দ্বিতীয় পৰ্যায়ৰ অনুশীলনত অংশগ্ৰহণ কৰিছে এটা বেটেলিয়ন গ্ৰুপৰে গঠিত ভাৰতীয় সেনা বাহিনীৰ এটা দলে 18 মাৰ্চৰ পৰা আৰম্ভ হৈছে 14-দিনীয়া অনুশীলন দক্ষিণৰ সুপাৰষ্টাৰ ৰাম চৰণৰ 39 সংখ্যক উপজাত দিনটোত পত্নী উপাসনা আৰু জীয়ৰীৰ সৈতে অন্ধ্ৰপ্ৰদেশৰ তিৰুপতি মন্দিৰত পূজা অৰ্চনা আগবঢ়ালে সুপাৰষ্টাৰজনে ভাৰত নৰহৰ কংগ্ৰেছ ত্যাগক লৈ ৰাজনীতিৰ অব্যাহত আছে চৰ্চা দিল্লীৰ পৰা অসমলৈ সদ্য পদত্যাগী কংগ্ৰেছ নেতা ভাৰত নৰহ পত্নী ৰাণী নৰহে লখিমপুৰত প্ৰাৰ্থিত্ব নোপোৱাৰ ক্ষোভত দুদিন পূৰ্বে দল ত্যাগ কৰিছিল ভাৰত চন্দ্ৰ নৰহে গহপুৰত বিহুৰ কৰ্মশালা গহপুৰ আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত জোনবাই বিহু দলৰ তত্বাৱধানত বিহুৰ কৰ্মশালা ৰঙালী বিহুৰ উৰুকাৰ দিনলৈকে চলিব এই কৰ্মশালা শতাধিক নাচনী ঢুলীয়াই অংশগ্ৰহণ কৰিছে বিহুৰ কৰ্মশালাত ধুবুৰী জিলাৰ চাপৰৰ ৰঙামাটি নৃশংস হত্যাকাণ্ডত দাড়ি খপিয়াই পত্নীক নৃশংসভাৱে হত্যা কৰিলে এজন লোকে পলাতক অভিযুক্ত হত্যাকাৰী ছাইদুল ৰহমান পাৰিবাৰিক কন্দলৰ বাবে হত্যাকাণ্ড সংঘটিত হয় তামুলপুৰ জিলাৰ অন্তৰ্গত গুৰেশ্বৰৰ গুৰমৌত 3 দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে 59 সংখ্যক শ্ৰী শ্ৰী ৰাধাকৃষ্ণৰ দৌলযাত্ৰা উৎসৱ উদযাপন কৰা হয় 24, 25 আৰু 26 মাৰ্চত 3 দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে উদযাপন দৌলযাত্ৰা দক্ষিণ কামৰূপৰ নগৰবেৰাত পাৰঘাটত আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ কাণ্ডত অতিষ্ঠ জনতা বাহৰ হাকু পাৰাপাৰ হওঁতে ৰাইজে আদায় দিব লাগে ধন 30 মিটাৰৰ বাহৰ হাকু পাৰ হওঁতে আদায় দিব লাগে 40-50 টকা হোটেলত ধন লৈ গ্ৰেপ্তাৰ চৰকাৰী কৰ্মচাৰী দৰঙৰ দলগাঁৱত সিএম ভিজিলেন্সৰ অভিযান দলগাঁও ৰাজচক্ৰ বিষয়াৰ কাৰ্যালয়ৰ কৰ্মচাৰী তপন নাথক গ্ৰেপ্তাৰ ভূমি সংক্ৰান্তীয় কামত এজনৰ পৰা লৈছিল ঘোষ উত্তৰ গুৱাহাটী আৰক্ষীৰ বৃহৎ সাফল্য ৰঙিয়াৰ পৰা খেদি দৈ ডকাইতক গ্ৰেপ্তাৰ গৌৰীপুৰ আৰক্ষীৰ এজন ব্যৱসায়ীৰ পৰা ধন কাঢ়ি পলায়ন কৰিছিল ডকাইতৰ দলটোৱে উত্তৰ গুৱাহাটীৰ ভেটামুখত বাহন আগচি আৰক্ষীয়ে দুই ডকাইতক গ্ৰেপ্তাৰ কৰে শোণিতপুৰ লোকসভাৰ সমষ্টিৰ বিজেপি প্ৰাৰ্থী ৰঞ্জিত দত্তৰ মনোনয়নৰ পূৰ্বে তেজপুৰৰ জয়মতী পথাৰত বিশাল নিৰ্বাচনী সভা দত্তৰ মনোনয়ন পৰ্বত অংশগ্ৰহণ কৰে মন্ত্ৰী অশোক সিংঘালকে ধৰি কেইবাগৰাকীও বিজেপি নেতাই ইউপিপিএল কৰ্মী টকাৰ বিচনাক লৈ নতুন তথ্য বেঞ্জামিন বসুমতাৰী ভাইৰেল হোৱা ফটোখন 5 বছৰ আগৰ ফটো লগৰীয়াৰ সৈতে খানা খাই থাকোঁতে তুলিছিল ফটোখন ইউপিপিএলৰ কৰ্মী বেঞ্জামিন বসুমতাৰীৰ বিতৰ্কিত ফটোক লৈ প্ৰতিক্ৰিয়া অসম বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীৰ ভাইৰেল হৈছিল বেঞ্জামিন বসুমতাৰীয়ে টকাৰ বিচনাত শুই থকাৰ ফটোখন দবকাৰ বিভিন্ন স্থানত ধুমুহাৰ তাণ্ডৱ ধুমুহাই ভাঙি তছনছ কৰে কেইবাটাও ঘৰ পবিত্ৰ ৰমজান মাহতে ঘৰৰ তিনপাত বতাহে উৰুৱাই লৈ যোৱা হাহাকাৰ লাগিছে কেইবাটাও পৰিয়ালত 1962 চনৰ জাকাৰ্টা এছিয়ান গেমছৰ পুৰুষৰ ফুটবলত স্বৰ্ণ পদক পাইছিল ভাৰতীয় ফুটবল দলে ভাৰতীয় ফুটবলৰ সেই গৌৰৱময় ক্ষণক সাক্ষী কৰি বিশিষ্ট প্ৰযোজক বনি কাপুৰ আৰু পৰিচালক অমিত শৰ্মাই নিৰ্মাণ কৰিছে ময়দান নামৰ হিন্দী ছবি দোল মহোৎসৱক লৈ জনসমুদ্ৰত পৰিণত হ'ল উত্তৰ গুৱাহাটীৰ দোল গোবিন্দ মন্দিৰ ভিন্ন প্ৰান্তৰ ভক্তৰ সমাগম ঘটে দোল গোবিন্দ মন্দিৰত বৃহস্পতিবাৰে দিহিং সত্ৰৰ ঘুনুচা যাত্ৰাৰে সামৰণি পৰিব দোল উৎসৱৰ ভাৰতৰ সৈতে সম্পৰ্ক সুদৃঢ় কৰিবলৈ মালয়েছিয়াৰ প্ৰধানমন্ত্ৰীক আহ্বান বৈদেশিক মন্ত্ৰী এছ জয়শংকৰৰ ভাৰত মালয়েছিয়াৰ সম্পৰ্কৰ বাবে মালয়েছিয়াৰ প্ৰধানমন্ত্ৰীয়ে লোৱা দৃষ্টিভংগীৰ শলাগ ল'লে ভাৰতৰ বিদেশ মন্ত্ৰীয়ে Guwahati Holit Khura Bikri Obhijog Obhilekh Dudinot Guwahati 11 koti 8 lakh tokar khura bikri 25 Marchot 6 koti 5 lakh tokar khura bikrir biporite 26 Marchot bikri hol 4 koti 7 lakh tokar khura rajyo jori holi duta dinot bilati khura bikri pray 18.5 koti tokar Dhemazit ekhon Innova bahanot uddhar bandile toka bahankhonor pora uddhar 12 lakh 46700 toka Dhemazi sarialit arukhi obhijan cholai jobdo kore ধনৰাশি ডুবুৰী চৰকাৰী কাৰ্যালয়ত দিন দুপৰতে চুৰিকাণ্ড চুৰি কৰিবলৈ আহি জালত চাৰিটা চোৰ শিক্ষা বিষয়া কাৰ্যালয় চহৰৰ ভিতৰত থকা হৰ্ডিঙৰ লোহাৰ ফ্ৰেম কাটি থকা অৱস্থাত আটক চোৰকেইটা তুংগত গুৱাহাটী লোকসভা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী মীৰা বৰঠাকুৰৰ নিৰ্বাচনী প্ৰচাৰ গোৱালপাৰাৰ ৰায়কোনা গাঁৱত মীৰা বৰঠাকুৰৰ প্ৰচাৰ বিজেপিক সমালোচনাৰে থকা সৰকা কৰিলে মীৰা বৰঠাকুৰে বিহুলৈ হাজু বৰপেটা ৰোডৰ বৰদৈচিলা বিহু দল অসমৰ প্ৰান্তে প্ৰান্তে বিহুৰ অনুষ্ঠান পৰিবেশন কৰিব দলটোৱে হাজু হৈছে নাচনী ধুলিয়া আৰু পেপুৱা মনোনয়ন দিবলৈ আহি বিমুখ হৈ উভতি লঙাপুৰৰ মহেন্দ্ৰ উৰাং মনোনয়ন পত্ৰৰ লগত জমা কৰিবলৈ হাতত ধনৰ অভাৱ প্ৰাৰ্থীৰ জিলা নিৰ্বাচনী বিষয়া তথা ৰিটাৰ্ণিং বিষয়াক অনুনয় বিনয় কৰি কাম নিখিজিল এজন প্ৰাৰ্থীৰ তিতাবৰৰ মৰ্ধলিত পৰম্পৰাগত ঠেঙাল কছাৰী জনগোষ্ঠীয় জাতীয় উৎসৱ তৰাচিৰা বিহু চ'ত মাহৰ দ্বিতীয়টো বুধবাৰে পৰম্পৰাগতভাৱে উদযাপন কৰা হয় এই উৎসৱ কেন্দ্ৰীয়ভাৱে তিতাবৰৰ মৰ্ধলিত উদযাপন কৰা হয় তৰাচিৰা বিহু দৰম উদালগুৰি সমষ্টিৰ বিজেপি প্ৰাৰ্থী দিলীপ শইকীয়াৰ জয় নিশ্চিত এই ভৱিষ্যৎবাণী বিজেপি বিধায়ক দিগন্ত কলিতাৰ বিধায়কজনৰ মতে সমষ্টিটোত কংগ্ৰেছৰ স্থান হ'ব 3 নম্বৰত গৰৈমাৰী মহিমাৰীত সংঘটিত দুই ভাতৃৰ হত্যাকাণ্ডত দুই অভিযুক্ত গ্ৰেপ্তাৰ ধৃত হানিফ আলী আৰু ইনজামুল হক বকৰ সন্তলিৰ পাৰঘাটৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে দুয়োকে গোৱালপাৰাত বনৰীয়া হাতীৰ আক্ৰমণত এগৰাকী মহিলা নিহত মহিলাগৰাকীৰ নাম কল্যাণী ৰাভা মামাকটা হুৰাকচুপি গাঁৱত দিন দুপৰতে শোকাবহ ঘটনা শিৱসাগৰৰ ঐতিহাসিক ফাকুৱা দৌলত বানফি পূজাৰে জয়মতী কুঁৱৰীৰ স্মৃতি দিৱস উদযাপন পৰম্পৰাগত ৰীতিৰে বানফিৰ পূজাৰে জয়মতী কুঁৱৰীক স্মৰণ তৰুণ প্ৰজন্মক জয়মতীৰ আদৰ্শেৰে আগুৱাই যোৱাৰ আহ্বান আহোম সেনাৰ আৰু এয়া আছিল দ্ৰুত সংবাদ নমস্কাৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল মূল যি সমস্যা